লৰাজন লগ পাই ভালেই লাগিছে। দেউতাককো মই ভালদৰে জানো, ভাল মানুহ, সৎ মানুহ। তেতিয়াহ'লে ভালেই কথা দেখোন। দুদিন পিছত ল'ৰাও ডাক্তৰ হ'ব। সেইবোৰ কথা মই ইমান ভাবি নাথাকোঁ। তথাপিও মই হিয়া আৰু দিয়াক এনেকুৱা এখন ঘৰলৈকে বিয়া দিবলৈ ইচ্ছা কৰিছিলোঁ। মানে ল'ৰাজন ভাল শিক্ষা দীক্ষা থকা, লগতে ঘৰখনো সমাজত মেলি থকা। চোৱা বৰষা, তেনেহ'লে তোমাৰ ডাঙৰ চিন্তা এটা দূৰ হ'ল। এয়া সৌভাগ্য বুলি ধৰা, তুমি নিজেও প্ৰেম কৰিছা, গতিকে ছোৱালী প্ৰেমকো সমৰ্থন দিয়া। মোৰ লগত দেউতাই যি কৰিছিল মই মোৰ ছোৱালী দুজনীৰ লগত তেনেকুৱা কেতিয়াও নকৰোঁ। যদি ময়ো সিহঁতৰ লগত তেনেকুৱাই আচৰণ কৰোঁ তেনেহ'লে দেউতা আৰু মোৰ মাজত কি পাৰ্থক্য থাকিব? মোৰ ছোৱালীয়ে যিজন ল'ৰা পচন্দ কৰিছে তাই বিয়া সেইজন ল'ৰাৰ লগতেই হ'ব। মই সিহঁতৰ সম্পৰ্কৰ মাজত কিবা বাধা দিয়া দূৰৰে কথা। যদি কিবা বাধা আহেও সিহঁতৰ মাজত সেই বাধা ময়ে দূৰ কৰিম। তোমাৰ কথাবোৰ শুনি ভাল লাগিছে। আমি আমাৰ অতীত সলাব নোৱাৰোঁ। আমাৰ লগত যি অন্যায় হ'ল আমি সেয়াও সলাব নোৱাৰোঁ, কিন্তু আমি যাতে এনেকুৱা অন্যায় কাৰো লগত নকৰোঁ। মই মোৰ চিনাকি আত্মীয়বোৰৰ মাজত দ্বিতীয় মানৱ বৰষাক চাব নিবিচাৰোঁ। তুষাৰৰ কিন্তু সাহস মানিছো দেই, আৰু ইমান ধুনীয়াকৈ কথাখিনি কৈছে। তাকেই, ময়ো আচৰিত হৈছো। মোৰ জানো বহুত ভয় লাগি আছিল, কিন্তু এতিয়াহে অলপ পাতল হৈছে মনটো। মাক একদম ইমপ্ৰেছ কৰি দিছে, কিন্তু মায়েচোন একোৱে নক'লে এই বিষয়ে। নক'লে কি হ'ল? মাক দেখি গম পাইছো নহয় মই যে তুষাৰক মায়ে ভালেই পাইছে, আৰু মায়েতো কথা বতৰাও ভালদৰেই পাতিছে। ভাল ল'ৰাই পাইছ দেই তই। অ'বা, তুষাৰক বাৰু মই ভিনদেউ বুলি কেতিয়াৰ পৰা মাতিম? কি যে সুধি থাকো নহয় তই। ল'ৰাজনে কালি ইমান ধুনীয়াকৈ কথা পাতিছে নহয়, মই সেয়া দেখিয়েই ইম্প্ৰেছ হ'লোঁ। আচলতে কি জানা, যাৰ মনত সততা থাকে সিহে সি এনেকৈ কথা ক'ব পাৰে। সততাৰে কথাখিনি ক'লেই নহ'ব, শুনা মানুহজনৰ ওপৰতো নিৰ্ভৰ কৰে। যদি শুনা মানুহজনৰ ভিতৰত সততাই নাথাকে তেন্তে সন্মুখৰ মানুহজনৰ সততাও বুজি নাপায়। তুমি কি কৰি আছা? এতিয়ালৈকে একো কৰা নাই। অ', তাৰমানে তুমি বেকাৰ। তুমি কেনেকৈ ভাবিব পাৰিলা যে মই তোমাৰ দৰে বেকাৰ ল'ৰা এজনলৈ মই মোৰ ছোৱালী বিয়া দিম? মোক অলপ সময় দিয়ক। তুমি হ'লা তাইৰ অপৰিণত বয়সত লোৱা এটা ভুল সিদ্ধান্ত। মই আপোনাক কথা দিছোঁ, মই এজন যোগ্য মানুহ হৈ আপোনাৰ ওচৰলৈকে আহিম, তাৰপিছত আপোনাৰ ছোৱালীক বিয়াৰ প্ৰস্তাৱ দিম। অনুৰোধ কৰিছোঁ আপোনাক, মোক অলপ সময় দিয়ক। চালক, মিঠাই আছিলে খাব নেকি? নাখাওঁ। ভাতৰ লগত কি খাব? ৰাতিপুৱাৰ পৰা আপুনি একো খোৱাই নাই। এতিয়া মোৰ একো ক'বলৈ মন নাই, তুমি তোমাৰ মতে বনোৱা যি ভাল পোৱা। মোৰ ভোক নোৱাৰো, কি খালি হ'ল কিবা এটা। এখেত গুচি যোৱাৰ বাবে আপোনাৰ মনটো বেয়া নেকি?
হিয়া মা তোখার লড়াটো মোরও ভাল লাগিছে। আচৰিত হৈছানো মোর মুখত এনে ধরনের কথা শুনি? যদিও মোক দেখাত স্ট্রিক্ট যেন লাগে, মই কিন্তু তেনেকুৱা ধরনের মাক নহয়। ভালপোৱা বুঝি পাও আর এই ক্ষেত্র মোৰ পুরা সমর্থন আছে। মাত্র পড়া শুনা ঠিকই রাখবা, মই দিয়া স্বাধীনতার বেয়া ব্যবহার নকৰিবা। তেতিয়া হলে সমস্যা নাই দেখুন। মই ভয়ে খাইছিলো জানানে, মার যিহে খং আসলতে তোমার বাবেহে সম্ভব হয়েছে। তুমি ইমান ধুনিয়াকে কথাখিনি কইছিলা, মায়ে কেনেকৈনো মানা করব পারে? আসলতে এয়া মোৰ দায়িত্ব, তোমাক ভাল পাইছো যেতিয়া তোমার সকলো সমস্যা দূর করাটো মোৰ কর্তব্য। তোমাক কথা এটা কৈ থওঁ। কি কথা? আমার এই সম্পর্কটোত অনেষ্টিটো সদায় রাখিবা, মোৰ পৰা একো কথাই নলুকুৱাবা, মিছা নকবা। মিছা কথা মই বহুত বেয়া পাওঁ। কথা দিলো মই তোমাক, কেতিয়াও মিছা নকও। ময়ো কথা দিলো তোমাক, কেতিয়াও তোমাৰ পৰা কোনো কথা নলুকুৱাও আৰু মিছাও নকও। তুমি সঁচাই বহুত ভাল, মই আসলতে বহুত লাকি তোমাক যে পাইছো। ময়ো কম লাকি নহয় দেই। অ, বহুত টাইম হল, এতিয়া ঘৰলৈ যাওঁ বোলা। হেল্ল' কোৱা, তই যাবৰ পৰা এটাও ফোন কৰা নাই, কিয়? মোক তই বহুত বেয়া পাইছ ন বাবা? আৰু নাপাবিনো কিয়, মই কামেই তেনেকুৱা কৰিছো। হ'ব দিয়া, এতিয়া ৰাখো। ৰচোন, কিয় তেনেকুৱা কৰ? মোক ক্ষমা কৰি দিও বাবা, মই আৰু তেনেকুৱা ভুল কেতিয়াও নকৰোঁ দে। লগতে আজি তোক এটা কথা দিওঁ, মই পৰিণীতাৰ বিষয়টোক লৈ মই আৰু তোক কেতিয়াও জোৰ নকৰোঁ। এই ক্ষেত্ৰত তই যিয়েই সিদ্ধান্ত ল, মই মানি ল'ম দে। তই ভালদৰে থাকিবি, মোৰ কথা চিন্তা নকৰিবি, তই মই ঠিকে আছো দে। হ'ব দিয়া, তুমি যত্ন লবা নিজৰ। কথাটো তুষাৰে ঠিকেই কৈছে, আৰু সম্পৰ্ক এটাত অহাৰ পিছত ইজনে আনজনৰ পৰা কথা লুকোৱাটো ভাল কথা নহয়। তেন্তে মা আৰু মানৱাংকলৰ কথাটো তুষাৰক কোৱাটোৱে ভাল হ'ব নেকি? অঁ, কাৰণ যদি বেলেগৰ মুখৰ পৰা কথাটো গম পায় তেন্তে বেয়া হ'ব। কিন্তু যদি তুষাৰে মানি নলয়, কিয় মানি নল'ব? ইমান বুজা ল'ৰা সি। আৰু চাবিচোন, কথাটো শুনি তুষাৰে ভালহে পাব। মোৰো তেনেকুৱাই লাগিছে, বাকী দেখা যাব পিছৰটো পিছত।
তই মুঠতে কাইলৈ লগ কৰি কথাটো কৈ দে। শুনাচোন বৰষা, কথা এটা আছিল। কি হল, কি চিন্তা কৰি আছা? হিয়াৰ কথা চিন্তা কৰি আছো ৰবা। মানে? মানে ল'ৰাজনো যিহেতু ভাল, ঘৰখনো ভাল, সিহঁতৰ ঘৰত গৈ কথাটো আগবঢ়াই থৈ আহোঁ নেকি? তুমি কি ভাবা? কাৰণ চোৱা, আজিকালি ল'ৰা ছোৱালী একো ঠিক নাই, কেতিয়া মন সলনি হয়। ঘৰে ঘৰে কথাটো পাতি থৈ অহাটো ভাল। ঠিকেই ভাবিছা তুমি। তেন্তে তুমিয়ে ময়ে গৈ কথাটো পাতি আহিম দিয়া। ঠিক আছে। কিবা কথা থকা বুলি কৈছিলা যে, কোৱা আকৌ। ক'ৰ পৰা আৰম্ভ কৰো ভাবিয়ে পোৱা নাই। মানে? মানে তোমাক কথা এটা ক'বলৈ আছে। কি কথা, কোৱা আকৌ। মাৰ কথা। মাৰ কথা? মা আচলতে ছোৱালী অৱস্থাত এজন ল'ৰাক ভাল পাইছিল, কিন্তু ককায়ে সম্পৰ্কটো মানি নল'লে আৰু মাক জোৰ জবৰদস্তি দেউতাৰ লগত বিয়া দি দিলে। কিন্তু মোৰ দেউতা ভাল মানুহ নাছিল, মাক মানসিকভাৱে বহুত কষ্ট দিছিল। মুঠতে মায়ে সেই মানুহজনৰ পৰা কেতিয়াও শান্তি নাপালে। এতিয়া মাৰ ছোৱালী অৱস্থাত যিজন মানুহৰ লগত সম্পৰ্ক আছিল তেওঁ আজিলৈকে বিয়াই পতা নাই। বহুত বছৰৰ পিছত মা আৰু তেখেতৰ লগ হ'ল আৰু আমি বিচাৰোঁ যে দুয়ো পুনৰ সংসাৰ কৰক। কি? আমি ঠিকেই বিচাৰিছোনে? মই জানো তুমিও এয়াই বিচাৰিবা। তুমি এইবোৰ কি কথা কৈ আছা হিয়া? কিয়? কি কিয়? এইবোৰ বস্তু চিনেমা চিৰিয়েলতহে ভাল লাগে, ৰিয়েল লাইফত নহয়। আমাৰ সমাজৰ দৃষ্টিত এইবোৰ অসামাজিক কাম, আৰু মোৰ ঘৰখনতো কেতিয়াও এইবিলাক মানি নল'ব। বাকী তোমাৰ কথা, যি ভাল দেখা কৰিবা।